প্ৰথমে আপোনালোকে নিজৰ ফেচবুকটো অ'পেন কৰি লওক তাৰপিছত যাওক থ্ৰী ডডত তাত প্ৰফেচনেল ডাছবৰ্ডত গুচি আহক তাৰপিছত এইটো ইয়াত যাওক তাৰপিছত আপোনালোকে এইবিলাক তলত দেখিছেনে ভিডিঅ'বিলাক এই ভিডিঅ'বিলাকত আপোনাক লিখা আছে ক্ৰিয়েট ৰিলচ ক্ৰিয়েট চবতে লিখা আছে ইয়াৰ পৰা আপোনাৰ লং ভিডিঅ' বা শ্বৰ্ট ভিডিঅ'টো আপোনালোকে মিউজিকটো চেঞ্জ কৰি দি বেলে সলাই ল'ব পাৰে বেলেগ এটা ৰিলচ বনাব পাৰে বা লং ভিডিঅ'ৰ পৰা এইবিলাক দেখিছেনে লং ভিডিঅ'টো লিখি যোৱা আছে ইয়াৰ পৰা এটা আপুনি চিলেক্ট কৰি ল'ব পাৰে যিকোনো এটা ভিডিঅ' চিলেক্ট কৰি ল'ব পাৰে চিলেক্ট কৰি পেলাই ইয়াৰ পৰাই আপোনাক ফেচবুকে ধুনীয়াকৈ এটা ৰিলচ দেখিছেনে এই মই এইটো অন কৰি অন কৰি দিয়াৰ লগে লগে এইটো ৰিলচৰ কাৰণে হেৰি আহি গ'ল ভিডিঅ'টো আপোনাৰ এটা পাঁচ নাই নব্বৈ ছেকেণ্ডৰ এটা ভিডিঅ' আপোনাক বনাই দিব নেক্সট দিয়া নেক্সটটো কৰাৰ পিছতেই আপোনালোকক ৰিলচটো আৰম্ভ কৰি দিব ক্ৰিয়েট কৰিবৰ কাৰণে এনেধৰণে আপোনালোকে ভিডিঅ'টো লৈ আপোনালোকে নব্বৈ ছেকেণ্ডৰ এটা ৰিলচ বনাই ল'ব অ'ট'মেটিক বনি যাব তাৰপিছত ইয়াত ৰিলচৰ কাৰণে আপোনাৰ আহি গ'ল টেক্সট লিখিবৰ কাৰণে আপুনি টাইটেল লিখিবৰ কাৰণে টাইট যিকোনো এটা আপুনি টাইটেল আপোনাৰ মনত যি আহে আৰু ভিডিঅ'টো অনুপাতে আপোনালোকে এটা টাইটেল বনাই ল'ব কি বনায় আপোনালোকৰ নিজৰ লগত কথা ভিডিঅ'টো কি কোনটো কেটেগৰী আছে কিহৰ কাৰণে ভিডিঅ'টো বনাইছে সেইটো হিচাপত আপোনালোকে এটা টাইটেল দি দিব ময়ো এটা টাইটেল লিখি লওঁ যিকোনো এটা মই টাইটেল লিখি দিছোঁ আৰু ট্ৰেণ্ডিং ৰিলচ বুলি লিখি দিম মই অঁ ট্ৰেণ্ডিং ৰিলচ লিখি ল'লোঁ তাৰপিছত আপোনালোকে তলত যদি হেচটেগ লগাব বিচাৰে লগাব পাৰে নলগালেও কোনো কথা নাই দৰকাৰ নাই কোনো হেচ টেগ লগাবলৈ দৰকাৰ নাই নলগালেও হয় যদি ভিডিঅ'টো আপোনাৰ ভাল হয় তলত ৰিলচটো অঁ ঠিক ৰিলচটো দবাই দিয়ক আপোনালোকৰ ৰিলচটো অলৰেডি আপলোড হৈ গৈছে আপোনাৰ লং ভিডিঅ'ৰ পৰা এটা ৰিলচ আপলোড হৈ গৈছে আকৌ আপোনালোকে ইয়ালৈ আহক হোম পেজলৈ গুচি আহক হোম পেজলৈ আহি মানে আকৌ যদি বিচাৰে আৰু আৰু এটা মানে বনাওঁ বুলি তেতিয়া মানে কৰিব আকৌ ডাছবৰ্ডত গুচি আহি আপোনালোকে ইয়াৰ পৰা যিকোনো এটা আকৌ ৰিলচৰ পৰাও ল'ব পাৰে ৰিলচপা ট্ৰাই কৰি চাব আপোনালোকে যোনটো ৰিলচ আপোনালোকৰ ভাল আছে তাৰ পৰা ইয়াত আপোনালোকে অলপ ইডিটিং কৰি মিউজিক চিউজিক লগাই মেলি ইয়াৰ পৰাও কৰিব পাৰে এটা বেলেগ ইয়াৰ পৰা ৰিলচটো আকৌ বেলেগ এটা তৈয়াৰী কৰিব পাৰিব আপোনালোকে দৰকাৰ নাই মানে ৰিলচৰ পৰা আকৌ ৰিলচ কৰিবলৈ ইমান প্ৰয়োজন নাই আপোনাৰ লং ভিডিঅ'ৰ পৰা ভাল ভাল যিবিলাক কাটচ আছে তাৰ পৰা আপোনালোকে ধুনীয়া সুন্দৰকৈ আপোনালোকে এটা ৰিলচ ইয়ে ক্ৰিয়েট ৰিলচত দি দিয়াৰ লগে লগে আপোনালোকক মানে এটা নব্বৈ ছেকেণ্ডৰ ৰিলচ মানে আপোনালোকক ফেচবুকে তৈয়াৰ কৰি দি দিব ইয়াৰ পৰা মই এটা লৈ লৈছোঁ আৰু এটা কৰি চাওঁ ইয়াতো এটা যিকোনো এটা মই টাইটেল লগাই লওঁ ভিডিঅ'টো হিচাপত টাইটেলটো লগাই দিওঁ তাৰপিছতে ইয়াতো এটা যদি টাইটেলটো কি লিখি লওঁ কিবা এটা টাইটেলটো লিখিব লাগিব ভাবি লৈছোঁ আৰু অলপ ইয়াতো এনেকেই লিখি দিওঁ আৰু তামিলনাডুৰ চবজি মানে চবজি খেতি মানে লিখি দিছোঁ আৰু মোৰ পাচলি খেতি বুলি লিখি দিওঁ লিখি পেলাই এইটো এইটো আপুনি অপ আপলোড কৰি দিওঁ শ্বেয়াৰ ৰিলচত দি দিলেই আপোনালোকে এইটো এটা ৰিলচ আপ ধুনীয়াকৈ নব্বৈ ছেকেণ্ডৰ ৰিলচ ক্ৰিয়েট হৈ গ'ল ইয়াৰ পিছত আপোনালোকে চাব পাৰে তললৈ স্কুল কৰি চাব আপোনাৰ হিলছ এটা হৈছে নে নাই ইমানেই